নমস্কার, মোর ইউটিউব চ্যানেল বিপুল বর্মন স্পোর্টস আর এই চ্যানেলটির যখন সাবস্ক্রাইবার আছে সকলকে মই রঙালী বিহুর শুভেচ্ছা জ্ঞাপন করছো। আর আপনাদের যখন সাবস্ক্রাইব করা নাই আপনাদের চ্যানেলটি সাবস্ক্রাইব করব পাৰিব আৰু কমেন্ট করব পাৰিব, লাইক করব পাৰিব, ভিডিওটি শেয়ার করব পাৰিব। মই বিশেষকৈ মোর চ্যানেলত মই খেল আর রাজনীতির বিভিন্ন ধরনের আপডেট খবরবোৰ মই দি থাকো। আজি মই যে ইয়াত সাবুয়ার জেরাইগাঁও যখন গাঁত পরেশ বৰুৱাৰ জন্ম, যখন গাঁত অনুপ চেতিয়াৰ জন্ম, যখন গাঁত রেবতী ফুকন বাবুল ফুকনের জন্ম, এই গাঁওখানে মই আহিছো আৰু মোৰ এই চমু ভিডিওটো বনাইছো। মোৰ দুখো লাগিছে কাৰণ কিয়, বাবুল দাক আমি সকলোৱে মিছ কৰো। কাৰণ বাবুল দা মহাৰাণা ক্লাবৰ মেরুদণ্ড আছিলে, অসমৰ ফুটবলৰ বা আন্তঃৰাষ্ট্ৰীয় ফুটবলৰ তেখেতৰ সুদক্ষ খেলুৱৈ আছিলে, যিগৰাকী খেলুৱৈ এইখন আপোনাৰ জেৰাইগাঁৱৰ পৰা গৈ আপোনাৰ ইংলেণ্ডৰ বিৰুদ্ধে যি ধৰণে তেওঁ দুভৰিৰ যাদু দেখুৱাইছিলে এইগৰাকী বাবুল ফুকন। গতিকে আমি যদি অসমৰ পৰা পাঁচগৰাকী যদি ইণ্টাৰনেশ্যনেল টপ ফুটবলৰ নাম কব লাগে তেনেহ'লে আমি তালিমেৰৰ নাম কব লাগিব, আমি কব লাগিব গিলবাচন চাংমাৰ নাম কব লাগিব, আমি কব লাগিব বাবুল ফুকনৰ নাম, আমি কব লাগিব তোসেন বৰাৰ নাম, আমি কব লাগিব জুৱেলবেৰ নাম। গতিকে প্রথম পাঁচগৰাকী শ্রেষ্ঠ ফুটবলৰ ভিতৰত এই বাবুল ফুকন। আজি বাবুল ফুকন মাত্র 48 বছৰ বয়সত আমাৰ মাজৰ পৰা আঁতৰি গৈছে। গতিকে মই যেতিয়াই নিউজৰ কাৰণে মই তিনিচুকীয়া বা ডিব্ৰুগড় জিলালে আহোঁ, তেতিয়াই এই জেৰাইগাঁৱলৈ আহি এবাৰ বাবুলদাৰ মই মূৰ্তিটো চাই এটা সেৱা কৰি যাওঁ। আৰু মই কাৰণ বাবুলদাৰ লগত মোৰ এনেকুৱা এটা সম্পৰ্ক আছিলে সেইটো বহুতে জানে, আৰু বিশেষকৈ বাবুলদাৰ সহধৰ্মিনী ৰাণী বৌয়ে ভাল ধৰণে জানে, বা তেখেতৰ ভাতৃ সদা ফুকন, ৰুদ্ৰ ফুকন, ৰেৱতীদাহঁতে সকলোৱে জানিছিলে। গতিকে মই মিছ কৰোঁ তেখেতক, আর সেইভাবে মই তেখেতৰ প্রতিমূর্তির ওচৰলৈ আজিও আহিছো। আর মই এবার দেখাব বিচাৰিছো তেখেতৰ প্রতিমূর্তিটো, চাওক কি সুন্দরকৈ। ইয়াত 14 ডিসেম্বর 2016 তারিখে অসমৰ মুখ্যমন্ত্রী সর্বানন্দ সোনোৱালে এই সাবুয়া সমষ্টি বিধায়ক বিনোদ হাজরিকা লগত লগ লাগি প্রায় 9 লাখ টাকা ব্যয় সাপেক্ষে এই বাবুল ফুকনের একটা প্রতিমূর্তি উন্মোচন করেছে, তাতে ফুটবলটো লঠিয়াই থকা একটা মূর্তি বনাইছে। 2.5 লাখ বাবুলদাৰ লগত মিলিছে, একদম আপনার জোতার পৰা যদি মূৰৰ চুলিলৈকে চাই ধুনীয়া হৈছে। আন্তঃৰাষ্ট্ৰীয় সুদক্ষ ফুটবলাৰ স্বৰ্গীয় বাবুল ফুকন লিখিছে, জন্ম 1 মে 1965 জন্ম 1965 চনত, আৰু মৃত্যু হৈছিলে 14 ডিসেম্বর 2013 চনত। আৰু জেৰাইগাঁৱৰ এইখন ষ্টেডিয়ামৰ নাম বাবুলদাৰ নামেৰেই দিছে। মাত্ৰ 48 বছৰ তেখেতে আমাৰ মাজত থাকিলে, আৰু এইখিনি সময়তে তেখেতৰ যি দুৰ্দান্ত ফুটবল, তেখেতে মহাৰাণা ক্লাব খেলিছিলে, তাৰপিছত তেখেতে আমাৰ বৰদলৈ ট্ৰফিত ইষ্ট বেংগল মোহনবাগান এই দলৰ বিৰুদ্ধে অনবদ্য ফুটবলৰ অৰিহণা আছিলে। আপোনাৰ বৰদলৈ ট্ৰফি, স্বাধীনতা কাপ, ATPA, দুগৰ শীল, অম্বা মেধি, নৰুৰাম বৰ্মন, এনেকুৱা ফুটবল খেলিছিলে য'ত বাবুল ফুকনৰ খেল বুলি ক'লে হাজাৰ হাজাৰ দৰ্শকে খেলপথাৰত উবুৰি খাই পৰিছিলে। কিন্তু সেইগৰাকী বাবুল ফুকন মাত্ৰ 48 বছৰ বয়সত আৰু খেলি থাকোঁতেই তেখেতে মহাৰাণা ক্লাবত সৌ সিদিনা আপোনাৰ 1996-2000লৈকে খেলিছিলে, কিন্তু তাৰপিছতে তেখেতে অসুখত ভুগি তেখেত মৃত্যু হ'ল। আৰু তেখেতৰ ঘৰৰ পঞ্চ পাণ্ডৱ ৰেৱতী ফুকন, ৰুদ্ৰ ফুকন, বাবুল ফুকন আৰু লক্ষ্য ফুকন, এই পাঁচোজনেই ভাল ফুটবলাৰ আছিলে। ৰেৱতীদাৰ কথা সকলোৱে জানে, তেখেতে আলফা শান্তি আলোচনাত PCCৰ মেম্বাৰ আছিলে, তেখেত আজি আমাৰ মাজত নাই। গতিকে জেৰাইগাঁৱলৈ আহিলে এইসকল ব্যক্তিক মই মিছ কৰোঁ, যেনে ধৰক মিলিকি বৰুৱা বা তাত পৰেশ বৰুৱাৰ বাসগৃহটো আছে সন্মুখত, তাৰ ওচৰতে আছে অনুপ চেতিয়া ওৰফে গোলাপ বৰুৱাৰ ঘৰ, তাৰপিছতে ৰেৱতী ফুকনৰ ঘৰ, ৰেৱতী ফুকনৰ সৰু ভাতৃ বাবুল ফুকন। বাবুল ফুকনে ফুটবল এনেধৰণে তেখেতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খেলিছিলে যাৰ বাবে 19টা ডিপাৰ্টমেণ্ট চাকৰি পাইছিলে। তেখেতে অসম ফুটবলৰ পৰা আমন্ত্ৰণ লাভ কৰিছিল, নকৰিলে। অসম ৰাইফলছৰ চাকৰি পাইছিল, নকৰিলে। আসাম ৰেজিমেণ্টত চাকৰি পাইছিল, নকৰিলে। ৰিজাৰ্ভ বেংকত চাকৰি পাইছিল, নকৰিলে। BSFত চাকৰি পাইছিলে, আৰ্মি সেনা বাহিনীত চাকৰি পাইছিলে, CRPFত চাকৰি পাইছিলে, ভাৰতীয় খাদ্য নিগমত চাকৰি পাইছিলে, নকৰিলে। তেওঁ চাকৰি কৰিছিলে ষ্টেট বেংক অৱ ইণ্ডিয়াত। গতিকে ষ্টেট বেংক অৱ ইণ্ডিয়াত তেওঁ বিষয়া পদত চাকৰি কৰি থাকোঁতেই তেখেতে আকস্মিকভাৱে তেখেতৰ পৰলোক প্ৰাপ্তি হয়। কিন্তু তেখেতৰ আমি বিদেশী আত্মা সদগতি কামনা কৰিছোঁ, কিন্তু বিশ্বাস নহয় যে বিপুল বৰ্মন বা মোৰ দেউতা তৰণীকান্ত বৰ্মনক ভাল পোৱা বা অসমীয়া জাতিটোক বা ফুটবলক ভাল পোৱা এই বাবুল ফুকন যে আজি নাই। কিন্তু তথাপিও মই কৈছোঁ যে নিৰ্বাচনৰ কাৰণে আমি যেতিয়াই তিনিচুকীয়া বা ডিব্ৰুগড়লৈ বা কেতিয়াবা বিশেষ কিবা কামত মই পৰিয়ালৰ সৈতেও ইয়ালৈকে আহিলে মই এবাৰ বাবুলদাৰ মূৰ্তিটোৰ ওচৰত আহোঁ আৰু তেখেতৰ লগত মই কথা পাতি যাওঁ, তেখেতক এটা মই সেৱা কৰি যাওঁ আৰু তেখেতৰ বিদেশী আত্মাৰ সদগতি কামনা কৰিছোঁ। তেখেতৰ খেলৰ অনবদ্য অৰিহণা মই মোৰ ভিউৱাৰসকলক জনাইছোঁ। আপোনালোকে বেছিকৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে বাবুল ফুকন বুলি ক'লে
বিশেষকৈ তেখেতৰ এই হাত আৰু এই হাতৰ বিৰাট জোৰ আছিলে। তেখেতে যেতিয়া টিকাটো পাতি তেতিয়া আপোনাৰ কৰ্ণাৰৰ ওচৰত তেখেতে যে ব্লক কৰিব পাৰে, চাৰি পাঁচজনমান মানুহ ব্লক কৰিব পাৰে, তেখেতে আৰ্মছ এই এই হাতত যথেষ্ট শক্তি আছিলে। আৰু এনেকুৱা আছিলে যে বলটো পাছ কৰি দিলে তেওঁ ফৰ আপোনাৰ যদি ধৰক মিডফিল্ডত তেওঁ আছে তেওঁ বলটো বেলেগক আগবঢ়াই দি গ'ল দিব পৰা সুবিধা কৰি দিছিলে। সাক্ষী আছে আমাৰ ফুটবলাৰবিলাকলৈ এই ভিডিঅ'টোতো যাব, তেওঁলোকে নিজে জানিব। ৰাকেশ বসুমতাৰী বা যেনেকৈ আপোনাৰ ৰুবুল ৰাজকোঁৱৰ আজি খেলিছিলে বা গুম্পেৰিমে গ'লকিপিং কৰিছিলে, তেওঁলোকে সকলোৱে জানে যে বাবুল ফুকনৰ মিডফিল্ডৰ কেনেধৰণৰ খেল আছে। হেৰল চাংমা, হেৰল যা আগবাঢ়ি যা বুলি ক'লে হেৰলদাই গৈ বা বলেন অধিকাৰী যা বলেন আগবাঢ়ি যা, সেই বলটো এনেধৰণে দিয়ে নে একদম ৰেডিমেড কেকৰ নিচিনা কৰি দিয়ে, মানে বলটো পালে আৰু খালি গ'ল দিব লাগে। আৰু ৰুবুল ৰাজকোঁৱৰে খুব জোৰত দৌৰিছিল আৰু স্কিল আছিলে আপোনাৰ ৰাকেশ বসুমতাৰী। ৰাকেশ বসুমতাৰী 1996ত তেতিয়া ইষ্ট বেংগলৰ লগত ছগলত হাৰিছিলে মহাৰাণা ক্লাবে, এটা গ'ল দিছিলে ৰাকেশ বসুমতাৰী, সেই গ'লটো বাবুল ফুকনে সুবিধা কৰি দিছিলে। গতিকে মনলৈ আহিছে, দুখো লাগিছে আৰু কথাবিলাক মই জনাইছোঁ দৰ্শকক, আৰু বিশেষকৈ ফুটবল প্লেয়াৰবিলাকে এইখিনি কথা গম পালে ভাল পাব আৰু তেওঁলোকেও মনত পৰিব বাবুল দাৰ এই অৰিহণা। মই জেৰাইগাঁৱৰ পৰা এইখিনি বাবুল দাৰ মূৰ্তিৰ সন্মুখৰ পৰা এইখিনি কথা জনালোঁ। ধন্যবাদ।